The Ministry of Utmost Happiness, God of Small Things, Adi, Hundar Granthar, Lekhika, Totha Homaskormi, Orundhuti Roy Birute, Gusor Toribule, Onumuti Pradan Korise, Dilir Uporajopal, VK Saxena. Luiso Imhutor at a Bihikobor, Studio Moziatma Hudor Hon Koki Korma, Apunaluke Sayas at a Crosscurrent. Our graphics plator Zoriotes Onaso, Bitong Toitos, a Hulikika, Homaskormi, Orundhuti Roy Birute. Gusor Toribula Onumuti Pradan Korise, PK Saxenai, Orunduti Roy Birute, UAPR Otinot Solibo Gusor, Kashmir Kendra Bisobidolar Prakton Utapok, Doctor Sheikh Shaukat Hussain or Birute, Gusor Solibo, Gusor Toribula Onumuti Pradan, Dilir Uporajopalor. Duhesar Dosonote Rujuha Azahar of Hitti, Duhesar Sobisot Solibo Bizar, Roy, Kashmirok Baratorpra, Bisinokora, Poikot, Prorusona Mulok, Pahondia of Hijuk. Kashmirer Homaj Kormi Susil Pandite, 2010 sonor 28 Octoborot Ezahar Dakhil Korisil, Aru UAPR, 45-1 Onusedor Odhinot, Asole Gusor Torar Babe Haju Hoise Sorkar, Aru Orundhuti Roy, Hulikika Aru Homaj Kormi Orundhuti Roy Birudhe, 2010 sonor 28 Octoborot, Ekhon Ezahar Dakhil Kora Hoisil, Kashmiri Homaj Kormi Susil Pandite Dakhil Korisil Ezahar, He Ezaharor Bhittit. বর্তমান সময়ত ইউএপিএ বা বেআইনি কামকাজ প্রতিরোধ আইনৰ অধীনত বেআইনি কামকাজ প্রতিরোধ আইনৰ অনুচ্ছেদ নং 45-1ৰ অধীনত অরুণধুতি রয়ের বিরুদ্ধে আৰু তাৰ লগতে কাশ্মীৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক ডক্টৰ শেখ শৌকত হুসেইনৰ বিৰুদ্ধে গুছৰ তৰিবলৈ অনুমতি প্ৰদান কৰিছে দিল্লীৰ উপৰাজ্যপাল বিনয় কুমাৰ সাকসেনাই আৰু জনায় আছে এই মুহূৰ্তত এটা বৃহত খবৰ বৃহত বেকিং নিউজ যে অরুণধুতি রয়ৰ বিৰুদ্ধে সমগ্র বিশ্বতে সমাদৃত অরুণধুতি রয়ৰ বিৰুদ্ধে গুছৰ তলিবলৈ অনুমতি প্ৰদান কৰিছে দিল্লীৰ উপৰাজ্যপাল ভিকে সাকসেনাই বা বিনয় কুমাৰ সাকসেনাই 2010 চনত ৰুজু হৈছিল তেওঁৰ বিৰুদ্ধে এখন এজাহাৰ সেই এজাহাৰত লিখা হৈছিল যে কাশ্মীৰক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ পক্ষত প্ৰৰোচনামূলক ভাষণ দিছিল অরুণধুতি ৰয়ে অভিযোগ অনুসৰি কাশ্মীৰক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ পক্ষত প্ৰৰোচনামূলক ভাষণ দিয়াৰ অভিযোগ উত্থাপন হৈছে অরুণধুতি ৰয়ৰ বিৰুদ্ধে তেওঁৰ লগতে একেটা গুছৰতে কাশ্মীৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক ডক্টৰ শেখ শৌকত হুসেইনৰ বিৰুদ্ধেও গুছৰ তৰিবলৈ অনুমতি প্ৰদান কৰিছে দিল্লীৰ উপৰাজ্যপাল বিনয় কুমাৰ সাকসেনাই আৰু আপোনালোকক জনায়েছো এই মুহূৰ্তত বিশেষ খবৰ যে কাশ্মীৰৰ সমাজকৰ্মী সুশীল পণ্ডিতে 2010 চনৰ 28 অক্টোবৰত দাখিল কৰিছিল এজাহাৰ সেই এজাহাৰৰ ভিত্তিতে 2024 চনত UAPA আনলফুল একটিভিটিজ প্ৰিভেনশ্যন এক্ট বা যাক অসমীয়াত বেআইনী কামকাজ প্ৰতিৰোধ আইন বুলি কোৱা হয় তাৰ অনুচ্ছেদ নং 45-1ৰ অধীনত গুছৰ তৰিবলৈ অনুমতি প্ৰদান কৰিছে উপৰাজ্যপাল বিনয় কুমাৰ সাকসেনাই আৰু এই মুহূৰ্তত জনায় আছো বিশেষ খবৰ গড অফ স্মল থিংস মিনিষ্ট্ৰি অফ আটমষ্ট হেপিনেছ গ্ৰন্থৰ ৰচয়িতা বিশ্বতে সমাদৃত আৰু 2020 চনত আজাদী শীৰ্ষক গ্ৰন্থ লিখা অরুণধুতি ৰয়ৰ বিৰুদ্ধে গুছৰ তৰিবলৈ সাজু হৈছে চৰকাৰ গুছৰ তৰাৰ অনুমতি দিছে দিল্লীৰ উপৰাজ্যপাল ভিকে সাকসেনাই 2010 চনত কাশ্মীৰক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ পক্ষত প্ৰৰোচনামূলক ভাষণ দিয়াৰ অভিযোগ উত্থাপন হৈছে সুলেখিকা গৰাকীৰ বিৰুদ্ধে আৰু কাশ্মীৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক ডক্টৰ শেখ শৌকত হুসেইনৰ বিৰুদ্ধেও গুছৰ তৰিবলৈ অনুমতি প্ৰদান কৰা হৈছে আৰু দিল্লীৰ উপৰাজ্যপালৰ কাৰ্যালয়ৰ পৰা জাৰি হোৱা জাননীত প্ৰকাশ পাইছে এই তথ্য 2010 চনত এজাহাৰ দাখিল কৰা হৈছিল অরুণধুতি ৰয়ৰ বিৰুদ্ধে এজাহাৰখনৰ থকা অভিযোগ অনুসৰি কাশ্মীৰক ভাৰতৰ পৰা বিচ্ছিন্ন কৰাৰ পক্ষত প্ৰৰোচনামূলক ভাষণ দিছিল অরুণধুতি ৰয় আৰু কাশ্মীৰৰ সমাজকৰ্মী সুশীল পণ্ডিতে 2010 চনৰ 28 অক্টোবৰত দাখিল কৰিছিল এই এজাহাৰ